নমস্কাৰ বন্ধুসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেললৈ। এটা আজি বৰ বিশেষ ধৰণৰ বেলেগ ধৰণৰ ভিডিঅ' দিবলৈ চেষ্টা কৰিছোঁ। যিহেতু আমাৰ নৈৰ বসন্ত ওলাইছিল, গতিকে কেনেদৰে নীতি নিয়মবোৰ কৰি আমি তাইৰ মাননি দিয়া হ'ল সেইখিনি দেখুৱাবলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাব শেষলৈ কেনেদৰে নীতি নিয়মবোৰ কৰোঁ। যদিহে আপোনালোকে মোৰ চেনেলটো নতুন তেন্তে প্লিজ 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 মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ। करनी नमो জানি
জানি আলৈ দুখৰ জয় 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 কৃষ্ণ কৃপাময় ভজিলো তোমাৰ পাৱে তোমাৰ চৰণ পংকজ তমন মধু কমল চৰণ জয় জয় ৰাম জগত কাৰণ জগত জীৱন স্বামী পৰম দেৱতা জানিয়া তোমাৰ চৰণে ভজিছো অনাদি আনন্দ হে ভগৱন্ত ভজো কৰিব নিপাত মুকুতিৰ সকুৰে মহাজনে শৰণ লৈলো মুকুতিৰ সকুৰে মহাজনে শৰণ লৈলো বলি নিবধতি যদুপতি ৰাম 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 কিনুহি পামু কলিয়া দেৱৰ দুৰ্লভ অতি হয় ৰাম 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 গৃহতে থাকি আৰে দেও গৃহতে থাকি দেখিও কৃষ্ণ সহজ প্ৰাৰ্থনা কৰা হৈছে চৰণত নমো নমো নাৰায়ণ প্ৰসন্ন হৰি হৰি কৰি কমায়া নিৰ্জন আপোনাৰ মহিমা আপুনি দেশত কৰি জীৱক কৰা পৰিত্ৰাণ হে যাদৱ ৰায় তোমাক সেৱা কৰিব আমাৰ শকতি নাই দুখ ক্ষমা কৰা দুখানি চৰণ দিয়া পদত লেঠাই হে প্ৰভু মহামাতৃ আহি দুখীয়া ঘৰত সোমাইছে মনীষ বোলে নিজ খোৰা খোজে বুজি অপৰাধ সৰ্বপ্ৰতি অপৰাধ মৰিখন কৰিব নিজ বোলে নিজে দুষ্ট মৰিখন কৰিব আৰু সেই মাতৃৰ চৰণত আজি এগছি ভক্তি ফলি বুৱা অৰিহণা মাননি সহ দি আপোনাৰ চৰণতে শৰণাগত হৈছে দিয়া থোৱা তাই মনোবাক্যা অনেক কোটি অপৰাধ হ'ব পাৰে সৰ্বকোটি অপৰাধ মৰিখন কৰিবৰ কাৰণে তেওঁলোকে গলাই বস্ত্ৰ বান্ধি লগোৱা মেলি পিতাঞ্জলি কৰি কাকুতি কাপুণ্য কৰি মাতৃৰ দুখানি চৰণত পৰি সেৱা জনাইছে সেই সেৱাতে তুষ্ট হৈ চাকি বন্তি বুঢ়া অৰিহণা আৰু মানুহ বুলি গ্ৰহণ কৰি লোকৰ অৰ্প পুষ্ট বুলি গ্ৰহণ কৰি ল'ব আৰু আজিৰ পৰা এই সেৱাতে সন্তোষ হৈ মহামায়া তিনিদিনে নিজে তুষ্ট হৈ এই ঠাই এৰি অইন ঠাইলৈ গতি কৰিবলৈ আমি দুখাই আনিছোঁ হৰি ৰাম হৰি হৈ গ'ল এতিয়া উঠি দিয়ে মাটি মনীষ বোলে নিজ খোৱা কোলে বুজি চাইছে দেই কোনা পালি কোনা
কৃষ্ণ মাতৃ আপোনাৰ আজিৰ পৰা এই ঠাই ঠাইলৈ গতি কৰিবলৈ আমি গৰম চাবি এইটো হাত নহয় নহয় তুমি এইটো হাতহে অলপ খাওক দে দুটা হাতে পাই সেইটো হাতে মুখলে